নমস্কাৰ বন্ধু মানে আপোনাক সকলোকে স্বাগতম জনাইছো ইয়ো হেল্পাৰ ডিস্কাউণ্টলৈ আৰু যদি আপুনি আমাৰ ফেচবুক পেজত চাই আছে তেন্তে আপোনাক স্বাগতম জনাইছো আমাৰ ফেচবুক পেজ ইয়ো হেল্পাৰলৈ। তো বন্ধু মানে অকল যিদিনাখন মই মাইনৰিটি স্কলাৰশ্বিপৰ ভিডিঅ' দিছিলোঁ অৰ্থাৎ নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ আণ্ডাৰ যিটো মাইনৰিটি স্কিমৰ ভিডিঅ' মানে স্কলাৰশ্বিপ আহিছিল সেইটো ভিডিঅ' দিছিলোঁ তেতিয়া বহুতে কুৱেশ্যন কৰিছিল বা বহুতে সুধিছিল যে বা বেলেগ কাষ্টসকলৰ কাৰণে যোনটো স্কলাৰশ্বিপ সেইটো কেতিয়ালৈ হ'ব, অৰ্থাৎ যোনটো মাইনৰিটি স্কলাৰশ্বিপ হয় সেইটো অকল মুছলিম সম্প্ৰদায়ৰ লোকসকলৰ কাৰণে বা ষ্টুডেণ্টসকলৰ কাৰণে হয়। তো বহুতে কমেণ্ট কৰিছিল বা মই হ'লেও কৈছিলোঁ যে যোনটো বেলেগ সম্প্ৰদায় বা বেলেগ কাষ্টসকলৰ কাৰণে স্কলাৰশ্বিপটো খুব বেছি মাইনৰিটিটো অপেন কৰা খুব বেছি 10-15 দিনৰ ভিতৰতে আহি যায়। তো আপোনাৰ সকলোৰে কাৰণে সুখবৰ যে যোনটো বেলেগ কাষ্ট বা সকলো কাষ্টৰ কাৰণে জেনেৰেল হওক বা বেলেগ যোনবিলাক আছে ধৰ্ম হওক সম্প্ৰদায় হওক সকলোৰে কাৰণে এতিয়া নেশ্যনেল স্কলাৰশ্বিপ ফালৰ পৰা যোনটো ইছাৰ স্কলাৰশ্বিপ সেইটো খুলি দিয়া হৈছে। তো কেতিয়ালৈ আছে লাষ্ট ডেট বা কেনেকৈ আপোনালোকে এপ্লাই কৰিব লাগিব সকলোখিনি এই ভিডিঅ'টো আপোনাক বুজাই দিবলৈ চেষ্টা কৰিম, গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকিব। তথাপি আমি অলপ পলম নকৰি এই নতুন ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধু মানে অকল কেতিয়ালৈনো লাষ্ট ডেট আছে বা কোনটো স্কেম খুলি আছে সকলোখিনি আপোনাক দেখুৱাই দিবলৈ মই যোনটো নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ অফিচিয়েল ৱেবছাইট বা হোম পেজকে যোনলৈকে লৈ আহিছোঁ আপোনাক পোনপটীয়াকৈ। তো বৰ্তমান পেজটো লোডিং হৈ আছে। নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল যোনটো মাইনৰিটি আছে মাইনৰিটিসকলৰ কাৰণে যোনটো স্কলাৰশ্বিপ সেইটো বৰ্তমান খোলকাত হৈছে আৰু তাৰ ওপৰত ইতিমধ্যে মই ভিডিঅ' বনাই থোৱা আছে আৰু কেনেকৈ এপ্লাই কৰিব কেনেকৈ ৰিজাল্ট কৰিব দুটা ভিডিঅ' দিয়া আছে পষ্ট মেট্ৰিক প্ৰি মেট্ৰিকৰ, যদি আপোনালোকে চোৱা নাই সেইটো ভিডিঅ' আগত গৈ পেলাই বা আগৰ চেনেলৰ আগৰকেইটা ভিডিঅ' চাই ল'ব পাৰিব। তো এইটো হৈছে আমাৰ নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ অফিচিয়েল বা হোম পেজটো। তো ইয়াত আহিলে আপোনালোকে দেখা পাব পোনপ্ৰথমে মই ডেস্কটপ ছেট কৰি দিওঁ যাতে ডেস্কটপ আৰু লেপটপত বা মোবাইলত কৰাসকলে সকলো একেটা ইণ্টাৰফেচে অ'পেন হওক। তো যেতিয়া আপুনি ইয়াত স্ক্ৰল ডাউন কৰিব চাওক ইয়াত আপোনালোকক খুলি দিয়া হৈছে আৰু হয়তো আপোনালোকক বহুতে যোনসকলে ইয়াৰ আগৰবাৰ কৰিছিল নতুনসকলৰ কথা কোৱা নাই, যোনসকলে ইয়াৰ আগৰবাৰ ৰিচানদৰ কৰিছিল বা UGC কৰিছিলে তেওঁলোকৰ কি হৈছে ৰিনুৱেলৰ মেছেজ আহি গৈছে। তো অৰ্থাৎ আপোনালোকে ৰিনুৱেল কৰিব লাগিব আৰু বাকী ফ্ৰেছাৰসকলৰ কোনো ধৰণৰ মেছেজ নাই, আপোনালোকে নতুনকৈ কৰিব লাগিব। তো চাওক চেণ্ট্ৰেল স্কেমত আপোনালোকে মই সেইদিনা দেখুৱাই দিছিলোঁ মিনিষ্ট্ৰী অফ মাইনৰিটি এফেয়াৰ্ছৰ যোনটো সেইটো অন হৈ আছে আৰু এইটো আপোনালোকৰ অ'পেন টিল 31 আমাক কৈছিলোঁ ডেট বঢ়াই দিওঁ আপোনালোকক 15 তাৰিখলৈকে ডেট আছে, কিন্তু এতিয়া চাওক কেতিয়ালৈকে বঢ়াই দিছে 31/10/2020লৈকে আপোনালোকৰ বঢ়াই দিয়া হৈছে, অৰ্থাৎ আপোনালোকৰ অক্টোবৰ মাহৰ 31 তাৰিখলৈকে আপোনালোকে বঢ়াই দিয়া হৈছে। আৰু 2 নম্বৰতে যোনটো UGC আপোনালোকৰ এইটো চাওক নতুনকৈ আহিছে ইউনিভাৰ্চিটি গ্ৰাণ্ট কমিশ্যন UGC, তো তাত আপোনালোকৰ চাওক এইটো ইছানুদ্দিন স্কলাৰশ্বিপটো আপোনালোকক খোল খোৱা হৈছে আপোনালোকৰ অ'পেন টিল 30/10/2020 আপোনালোকৰ অক্টোবৰ মাহৰ আপোনালোকৰ 30 তাৰিখলৈকে আপোনালোকৰ ডেটটো খুলি দিয়া আছে। তো বহুত ডেট বহুতখিনি সময় আছে আপোনালোকে লাহে ধীৰে এপ্লাই কৰি থাকিবলৈ পাৰিব। পোনপ্ৰথমে আপোনালোকে কি কৰে যোনখিনি চাৰ্টিফিকেট লাগে সেই চাৰ্টিফিকেটখন আপোনালোকে বনাই লওক আৰু বাকী কেনেকৈ আপোনালোকে এপ্লাই কৰিব বা কেনেকৈ ৰিনুৱেল কৰিব লাগিব সকলোখিনি ষ্টেপ বাই ষ্টেপ ভিডিঅ' মই আপোনালোকক ইয়াৰ পিছৰকেইটা ভিডিঅ'ত আগবঢ়াই দিম। তো আপোনালোকে এতিয়া নিশ্চয় দেখিলে যে ইছান স্কলাৰশ্বিপ এইটো খুলি দিয়া হৈছে আৰু আপোনালোকৰ সেইটো 30 তাৰিখলৈকে ডেট দিয়া হৈছে। বাকী আপোনালোকৰ PGA ইণ্ডিয়া গান্ধী স্কলাৰশ্বিপো আপোনালোকৰ ছিংগল গাৰ্ল চাইডৰ কাৰণে খুলি দিয়া হৈছে। তো বিভিন্ন ধৰণৰ স্কলাৰশ্বিপ ইউনিভাৰ্চিটি গ্ৰাণ্ট কমিশ্যনৰ ক্ষেত্ৰত খুলি দিয়া হৈছে, আপোনালোকে যোনটো কৰিব পাৰিব সেইটো হৈছে সেইটো চাওক স্পেচিয়েল স্কলাৰশ্বিপ স্কেম ফৰ নৰ্থ ইষ্ট ৰিলিজন, অৰ্থাৎ অসম নৰ্থ ইষ্ট যোনখিনি ৰিলিজনৰ দেশ অসমৰ ৰাজ্য আছে সেইসকলৰ কাৰণে আপোনালোকক খুলি দিয়া হৈছে ইছানুদ্দিন স্কলাৰশ্বিপটো। তো আপোনালোকে এইটোত এপ্লাই কৰিবলৈ পাৰিব। যোনটো স্কলাৰশ্বিপ সেইটো বৰ্তমান খুলি দিয়া হৈছে এইটো বহুত তাৰিখলৈকে আছে, আপোনালোকে দেখিলে 30/10লৈকে আছে। তো বহুত সময় আছে আপোনালোকে লাহে ধীৰে এপ্লাই কৰিব বা এপ্লাই প্ৰচেছৰ ভিডিঅ'টো মই দিম বুলি কৈ দিছোঁ, ৰিনিউৱেলে হওক বা নতুন ফ্ৰেছসকলে হওক দুইটা প্ৰচেছে মই ভিডিঅ'টো দি দিম। কিন্তু বৰ্তমান আপোনালোকে কি কয় এটা কাম কৰোঁ আপোনালোকে অলপো পলম নকৰি যোনখিনি ডকুমেণ্টছ লাগে ডকুমেণ্টছ কি কি লাগে মই কৈ দিছোঁ আপোনালোকক, মাইনৰিটি যোনখিনি ডকুমেণ্টছ আছিলে মাইনৰিটিসকলৰ ভিডিঅ'টো আপোনালোকে গম পাইছে সেইখিনি ডকুমেণ্টছ লাগিব, বাকী গোটেইখিনি ডকুমেণ্টছ আপোনালোকৰ থাকিবই জাষ্ট আপোনালোকে 2খন ডকুমেণ্টছ হয়তো আপোনালোকে বনাবলগীয়া হ'ব। সেইটোখন হৈছে এখন আপোনালোকে যদি PRC আছে তেন্তে কোনো ধৰণৰ অসুবিধা নাই, আপোনালোকে তেতিয়া অকল ইনকম চাৰ্টিফিকেটখন বনালেই হ'ব। আৰু যদি আপোনালোকৰ PRC নাই তেন্তে আপুনি ডমিচিয়েল বা PRCখন আপুনি বনাই লওক, PRCখন বনাওঁতে বহুত সময় লাগিব, তাৰ হ'লে আপোনালোকে ডমিচিয়েলখন বনাই লওক। আৰু 2 নম্বৰতে আপুনি কি কৰিব লাগিব যোনখন ইনকম চাৰ্টিফিকেটখন বনাব লাগিব আৰু এই যোনটো ইছানুদ্দিন স্কলাৰশ্বিপ হয় ইছানুদ্দিন স্কলাৰশ্বিপৰ কাৰণে এখন বিশেষ কোড এফিডেভিট লাগে, সেই কোড এফিডেভিটখন আপোনালোকে বনাই লওক। তো এই 3খন চাৰ্টিফিকেট আপোনালোকে বনাই থওক কাৰণ এপ্লাই কৰাৰ সময়ত লাগে এই 3খন চাৰ্টিফিকেটে আপোনালোকৰ প্ৰয়োজন হ'ব। আৰু এই 3খন চাৰ্টিফিকেট এতিয়া কিয় বনাই ল'ব কৈছোঁ যিহেতু ডেট আছে, যদি আপোনালোকে যদি পিছুৱাই থাকে পিছুৱলৈ কিমান দিন লাগে, বৰ্তমান ধৰক শনিয়া দেওবাৰ বন্ধ, আকৌ যদি কিবা নহয় আকৌ যদি ধৰক এসপ্তাহ পিছত বন্ধ তেতিয়া আপোনালোকে বহু বেছি সমস্যাত পৰিব পাৰে। সেইকাৰণে সময় থাকোঁতে এইখন চাৰ্টিফিকেট বনাই লওক। বাকী যোনকেইটা এপ্লাই প্ৰচেছৰ ভিডিঅ' সেইকেইটা মই কাইলৈ বা পৰহিলৈ ভিতৰত বা এই উইকৰ ভিতৰতে আপোনালোকক আগবঢ়াই দিম। ভিডিঅ' যদি ইমানখিনি আছিলে ভিডিঅ'টো সম্পূৰ্ণ আছে সকলোকে ধন্যবাদ, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব সকলো বন্ধু বান্ধৱীসকলে যাতে সকলোৱে গম পায়, আৰু এই চেনেলটো পোনপ্ৰথমবাৰ চেনেল ছাবস্ক্ৰাইব কৰিব ভিডিঅ' সকলোকো পাই থাকিব বাবে ধন্যবাদ। জয় সম্পূৰ্ণ লগ পাম নতুন ইনফৰমেশ্যন সম্বন্ধীয় ভিডিঅ'ত।